So hey there, welcome to your own channel, the Kunal Bhuyan, and also welcome to the chapter 7 of our artificial intelligence free crash course. So ইয়াৰ আগত already 6টা chapter মই launch কৰিলো নিজৰ চেনেলটো সো তোমালোকে গৈ পেলাই sequential weight মানে step by step তোমালোকে চাবলৈ পাৰা because chapter 7 যদি ডাইৰেক্ট আহি যোৱা তোমালোকে বুজি পাবলৈও পাৰা কিছুমানে নাপাবলৈও পাৰা সো মই ৰিকমেণ্ড কৰিম তোমালোকক যে step by step বস্তুবিলাক মানে চাই আহা যাতে মানে ভালকে নলেজ ল'বলৈ পাৰা তোমালোকে এই গোটেই কোৰ্সটো ঠিক আছে সো আজি chapter 7 ত আমি শিকিবলৈ গৈ আছো dubbing a video in any language that to for absolutely free ঠিক আছে সো ডাবিং এটা বহুত এক্সপেন্সিভ প্ৰচেছ হয় ঠিক আছে সো মানে যিমান ডাঙৰ ইউটিউবাৰ্ছ আছে তোমালোকক মই এক্সাম্পলটো দিম এতিয়া সো তেওঁলোকে নিজৰ ভিডিঅ'বিলাক বেলেগ বেলেগ ভাষাত মানে ডাবিং কৰে সো এইটো বহুত এটা এক্সপেন্সিভ প্ৰচেছ হয় ডাবিং কৰা ঠিক আছে কিন্তু তোমালোকে সেইটো এতিয়া মই যেনেকৈ আছামিছত বনাই আছো এতিয়া বিভিন্ন জেগা ৱৰ্ল্ডৰ বিভিন্ন জেগাত এতিয়া মোৰ ভিডিঅ'টো যাবলৈ নোৱাৰে হয় অকল অসমৰ মানুহে অসমীয়া যোনে বুজি পায় তেওঁলোকে চাবলৈ পাৰিব কিন্তু মই বিচাৰিম যাতে মোৰ ভিডিঅ'টো মানে নলেজটো চব মানুহে ল'বলৈ পাৰক ৰাইট মানে ইউএছত যোন বহি আছে যোনে ইংলিছ পাৰে তেওঁলোকেও যাতে মোৰ নলেজটো ল'বলৈ পাৰক যোনে ধৰা হিন্দী কয় তেওঁলোকেও যাতে নলেজটো ল'বলৈ লয় মানে বেলেগ বেলেগ ভাষা যিমান মানে গোটেই ৱৰ্ল্ডত আছে সো তেওঁলোকে মোৰ যাতে নলেজটো মানে ল'বলৈ পাৰে মোৰ এই নলেজটো মানে পাৰ্টিকুলাৰ ল'বলৈ পাৰে মই সেইটো বিচাৰিম ৰাইট কিন্তু মই বনাই আছো এইটো কাৰণে কিন্তু যাতে তেওঁলোকে নলেজ পাবলৈ পাৰে সো এই বস্তুটো মই এতিয়া ডাবিং কৰিবলৈ বহুত এক্সপেন্সিভ প্ৰচেছ হ'বলৈ পাৰে কিন্তু এতিয়া মই আজি তোমালোকক শিকাবলৈ গৈ আছো যে এবছলুটলি ফ্ৰী অফ কষ্ট তোমালোকে কেনেকৈ কৰিব পাৰিবা ঠিক আছে সো প্ৰথমত মই টুলটোৰ নাম দেখুৱাৰ আগত তোমালোকক অলৰেডি দেখাই দিওঁ যে কিমান এটা মানে এক্সপেন্সিভ প্ৰচেছ যোনে যোনে কৰি আছে ঠিক আছে মিষ্টাৰ বিষ্ট তোমালোকে চিনি পোৱা ফৰ চিয়'ৰ মানে ইউটিউবত ওৱান অফ দ্য মষ্ট ফেমাছ এণ্ড ওৱান অফ দ্য মষ্ট ৰিচেষ্ট ইউটিউবাৰ বুলি জানা হয় মিষ্টাৰ বিষ্টক ঠিক আছে গোটেই ৱৰ্ল্ডৰ ভিতৰত ঠিক আছে চ' মিষ্টাৰ বিষ্টৰ এইটো চেনেল তোমালোকে দেখাবা আছে 164 মিলিয়ন ছাবস্ক্ৰাইবাৰ আছে গোটেই ৱৰ্ল্ডৰ ভিতৰত মানে নম্বৰ 1 ক'বলৈ পাৰে ঠিক আছে চ' মিষ্টাৰ বিষ্টৰ যদি আমি চাবলৈ যাওঁ মিষ্টাৰ বিষ্টৰ বিভিন্নটা চেনেল আছে ঠিক আছে তোমালোকে চাবলৈ পাৰা মিষ্টাৰ বিষ্ট হিন্দী চেনেলো আছে হিন্দীটো ভিডিঅ' বনায় ঠিক আছে এইটো বহুত এক্সপেন্সিভ এটা প্ৰচেছ হয় মানে যি ভিডিঅ' মানে এটা মিষ্টাৰ বিষ্ট চেনেলৰ কাৰণে যি ভিডিঅ' বনায় চব মানে এইটো চেনেলৰ কাৰণেও বনায় ঠিক আছে এইটো তোমালোকে চাবলৈ পাৰা হিন্দীটোত মানে 2.94 মিলিয়ন ছাবস্ক্ৰাইবাৰ আছে ঠিক আছে আৰু তোমাৰ চেনেল আছে মিষ্টাৰ বিষ্ট তোমাৰ স্পেনিছতো আছে ক'বলৈ গ'লে ঠিক আছে স্পেনিছতো আছে ক'বলৈ গ'লে ঠিক আছে চ' স্পেনিছত চাবলৈ পাৰা 24.2 মিলিয়ন ছাবস্ক্ৰাইবাৰ তেনেকৈ মানে মিষ্টাৰ বিষ্ট যদি আমি অল চেনেলছ বুলি মাৰি দিওঁ চাওঁ কি ওলায় মিষ্টাৰ বিষ্টৰ বহুতকেইটা চেনেল আছে চাবলৈ গ'লে অল মিষ্টাৰ বিষ্ট চেনেল কাউণ্ট ঠিক আছে চ' তোমালোকে চাবলৈ পাৰা এটা দুটা ব্ৰাজিলতো আছে তোমাৰ ইজিপ্ততো আছে ৰাছিয়াও আছে ঠিক আছে মানে বহুতবিলাক মানে চেনেল আছে মিষ্টাৰ বিষ্টৰ ঠিক আছে চ' এতিয়া এই প্ৰচেছটো বা মানিছোঁ মিষ্টাৰ বিষ্টৰ ওচৰত পইচা আছে ৰাইট পইচা আছে যেতিয়া সেইকাৰণে পাৰে বস্তুবিলাক কৰিবলৈ ৰাইট কিন্তু নৰ্মেল মানুহ আমাৰ নিচিনা ঠিক আছে আমি যোনে ভিডিঅ' বনাই আছোঁ জাষ্ট চেক ফৰ দ্য নলেজ পাৰ্পাছ চ' আমি কেনেকৈ ইমান টকা পইচা দি পেলাই জানো ডাবিং কৰাম ঠিক আছে অবভিয়াছলি মানে আমি ভাবিলে ন সেই মানুহজনৰ প্ৰফেশ্যন হয় এইটো আৰু ধৰা মানে প্ৰফেশ্যন হ'লেও ইমান বেলেগ বেলেগ ভিডিঅ' ডাবিং কৰাটো মানে ইজি প্ৰচেছ নহয় ঠিক আছে চ' আজি ভিডিঅ'টো তোমালোকে শিকিবলৈ গৈ আছা এই টান প্ৰচেছটো তোমালোকে ইজিলি কেনেকৈ কৰিব পাৰা আৰু প্ৰফেশ্যনেল ৱেত কেনেকৈ কৰিব পাৰা ঠিক আছে চ' দ্য ডাবিং টুল ইজ এলাউড ঠিক আছে এলাউড হয় টুলটোৰ নাম এলাউড বা এলাউড যি মানে কোৱা তোমালোকে এই গুগল প্ৰডাক্ট এইটো এটা গুগলৰ প্ৰডাক্ট হয় গুগলে মানে এতিয়ালৈকে ভালকৈ লঞ্চো কৰা নাই আৰ্লি এক্সেছ হয় মানে ক'বলৈ গ'লে আৰু মই মানে কেনেকৈ গম পালোঁ এজন ইউটিউবাৰৰ মই ভিডিঅ' দেখাইছোঁ চ' ভাবিলোঁ যে তোমালোকক মানে এইটো নলেজটো দিবলৈ পৰা যায় ঠিক আছে চ' তোমালোকক মই আজি এলাউডটো অকণমান মানে আমি এতিয়ালৈ লঞ্চ হোৱা নাই ভালকৈ মানে ধৰা এইটো প্লেনিং আছে এলাউডৰ মানে প্লেনিং আছে যে ইউটিউবত লগত ঠিক আছে এই ভিডিঅ'টো ইউটিউবত চাই আছে ৰাইট ইউটিউবৰ লগত ইণ্টিগ্ৰেট কৰি পেলাই যাতে মানে যোন মানুহে মানে য'লৈকে যি ভাষাত মানে বুজি পায় সেই ভাষাটোত মানে মোৰ ভিডিঅ' চাবলৈ পাৰিব ঠিক আছে চ' বহুত এটা মানে মজা মানে বস্তু এটা হ'বলৈ গৈ আছে চ' মোৰ যদি অসমীয়া ভিডিঅ' যদি ধৰা ৱৰ্ল্ডৰ বিভিন্ন কোণাত যদি চাবলৈ পাৰে কৰাছত ঠিক আছে চ' বহুত বেছি ভাল কথা আৰু লগতে ইউটিউবাৰ যিমান আছে তেওঁলোকৰ ইনকামো বাঢ়িব সেইটো ঠিক আছে বাহিৰৰ ক'বলৈ গ'লে CTR বস্তুটো মানে বহুত বেছি হয় CPM বস্তুটো বেছি হয় মানে টকা পইচাটো বেছিকৈ পোৱা হয় ৰাইট চ' তেওঁলোকৰ কাৰণেও ভাল হ'ব ক'বলৈ গ'লে ৰাইট চ' লেটছ লাৰ্ণ ইট প্ৰেক্টিকেলি আমি প্ৰেক্টিকেলি চাওঁ বস্তুবিলাক ঠিক আছে চ' কেনেকৈ কি ক'ত কৰিব পৰা যায় চ' তোমালোকে গুগলত গৈ পেলাই এলাউড বুলি টাইপ কৰি দিবা চ' এইটো তোমালোকৰ ফাৰ্ষ্ট লিংকটোৱে ওলাই আহিব ঠিক আছে চ' এইটো গোটেইটো ইণ্টাৰফেচ হয় তোমালোকে চাবলৈ পাৰা গেট আৰ্লি এক্সেছত যদি তোমালোকে ক্লিক কৰি দিয়া চ' তোমালোকৰ ফ্ৰণ্টত গুগল ফৰ্ম এখন আহি যাব ঠিক আছে মই অলৰেডি ইউ হেভ অলৰেডি ৰেছপণ্ডেড বুলি ওলাই আছে মই অলৰেডি হেৰি কৰি দিলোঁ মোৰ ইমেইলত আহি যাব ৰেছপন্সটো যে কেতিয়া মই চিলেক্ট হওঁ নে নহয় মোক দিবনে নিদিয়ে চ' সেইটো মানে পিছত হৈ যাব দিবই চবকে অভিয়াছলি ঠিক আছে চ' ডাব এনি ভিডিঅ' ইন টু এনি লেংগুৱেজ ঠিক আছে বহুতকেইটা লেংগুৱেজ আছে চ' তোমালোকে যিটো মানে বিচাৰা সেইটো তোমালোকে কৰি ল'ব পাৰা ঠিক আছে মেক ভিডিঅ'জ ফ্ৰম এভৰি ওৱান চ' তোমালোকে চাবলৈ পাৰা ইংলিছ ডাব টু পৰ্টুগিজ ঠিক আছে পৰ্টুগিজ ভাষাত মানে তোমালোকে ডাব কৰি দিছে ইংলিছৰ পৰা এইটোলৈ ঠিক আছে ইংলিছ ডাব টু হিন্দী এইটো মই শুনাই আছোঁ তোমালোকে চোৱা কথাটো মানে বস্তুখিনি চোৱা কেনেকুৱা কি কথা হয় मार्केट रिसर्च आपके बिजनेस प्लान को आकार देने में पहला जरूरी चरण होता है जब आप मार्केट रिसर्च करते हैं तो आप अपने संभावित कस्टमर तक पहुंचने, उनसे जुड़ने और बेचने के लिए उनके बारे में जानते हैं
বস্তু চাইছেনে তোমালোকৰ চব মানে কি your potential customers in order to reach connect to it and sell to them মানে পিয়ৰ ইংলিছ ভাষাত লিখা হৈ আছে এইটো পিয়ৰ মানে এই ৱৰ্ডছখিনি পিয়ৰ মানে হিন্দী ভাষাত তোমাৰ ধুনীয়াকৈ মানে দিয়া হৈ আছে ঠিক আছে চ' জাষ্ট মেজিক হয় এইটো ক'বলৈ গ'লে ঠিক আছে চ' কিছুমান মানে ৰিলেটেড কুৱেশ্যনছ থাকিবলৈ পাৰে মই তোমালোক সেইটো দেখাই দি আছোঁ ঠিক আছে চ' এক্সপাণ্ড ইউৰ কমিউনিটি অভিয়াছলি মানে ধৰা কমিউনিটিটো এক্সপাণ্ড কৰিব পাৰোঁ অভিয়াছলি যোনে যদি মই এতিয়া অসমীয়া ভিডিঅ' বনাই আছোঁ যদি চব মানুহে যদি মোৰ ভিডিঅ'টো বুজি পায় নলেজ ল'বলৈ পাৰে অভিয়াছলি মোৰ কমিউনিটিটো ডাঙৰ হ'ব ৰাইট চ' ইয়া a new way to dub keep full control तो हिंदी तुम्हारा चले पड़ा अपने वीडियो सभी के लिए उपलब्ध कराएं तो portuguese बस इंग्लिश पर todos ठीक है तो माथा मुला बुझी पाना है ঠিক আছে so work less allowed will dub your video for you you just need to review তোমাৰ ভিডিওটো খালি তোমালোকে ইয়াত আপলোড কৰি দিলে হ'ল নিজে নিজে ডাব কৰি দিব বস্তুটো যোনটো ভাষা তোমালোকে বিচাৰ কৰিবলৈ আৰু তোমালোকে খালি ৰিভিউ কৰিবলৈ লাগে যে ঠিক হৈছে নে নাই ঠিক আছে তোমাৰ কাম কিমান ঠিক আছে মায়ে পইচা পাতি লাগিব নাই কি লাগিব আগলৈ যদি পেড হয়ও তথাপি মানে প্ৰথম ফ্ৰীতে দিব ঠিক আছে চ' এতিয়া তোমালোকে চাবলৈ পাৰা ফ্ৰী কথাটো যদি মই ক'লোৱে how much does it cost to use allowed there's no charge to dub videos with allowed ইয়াত কৈ দিছে ঠিক আছে no charge free of cost ঠিক আছে how to allow assist creators by transcribing translating and narrating their videos ঠিক আছে তোমালোকে খালি মানে কি এইখিনি গোটেই বস্তুখিনি কৰি দিব ট্ৰান্সক্ৰাইবো কৰি দিব ট্ৰান্সলেটো কৰি দিব নাৰেটো কৰি দিব ঠিক আছে how many language can I dub in as of now you can dub English videos into Spanish and Portuguese more language coming soon ঠিক আছে এটা খালি মানে ইংলিশ ভিডিওটো মানে স্পেনিশ আৰু পৰ্তুগীজত তোমালোকে কানে হেৰি কৰিবলৈ পাৰিবা আৰু বাকি মানে ল্যাঙ্গুৱেজ বিলাক জলদি আহি আছে ঠিক আছে can I use the dubs for accuracy yes you control your dub you can edit the transcribe and translation ঠিক আছে তো তোমালোকে নিজে এডিট কৰিব পাৰা যদি ধৰা ডাব কৰাৰ পিছত যদি কিবা যদি ভুল বানি তোমালোকে দেখিছা যে ভুল হৈছে সেইটো বস্তু তোমালোকে মানে নিজে বস্তুবিলাক ঠিক কৰিব পাৰা ঠিক আছে so it's allowed part of YouTube বৰ্তমান part নহয় allowed is a part of area I20 Google's incubator for experimental product হয় কিন্তু জলদি মানে YouTube লগত ইন্টিগ্ৰেট হ'ব ঠিক আছে why did you build allowed read the story in our blog post তোমালোকে পঢ়িবলৈ পাৰা যে allowed to মানে কিয় বিল্ড আপ কৰিলে ঠিক আছে সো গেট আৰ্লি এক্সেছ তোমালোকে কৰিবলৈ পাৰা ইয়াত সো তোমালোকে যদি এটা ভিডিঅ' ক্ৰিয়েটাৰ তোমালোকে যদি ভিডিঅ' বনোৱা বহুত বেছি বেনিফিচিয়েল হ'বলৈ গৈ আছে তোমালোকৰ কাৰণে এই ভিডিঅ' এই টুলটো ঠিক আছে সো গেট আৰ্লি এক্সেছ আৰু গেট আৰ্লি এক্সেছ মানে তোমালোকে এইটো শুনিছানে নাই এই টুলটোৰ কথা শুনিছানে নাই কিমানে শুনিছা কিমানে নাই শুনা মোক কমেণ্ট ছেকশ্যনত ফৰ চিয়ৰ জনাবা বিকজ মানে ইমান আৰ্লি এক্সেছৰ টুলবিলাকৰ কথাও তোমালোকে এআই কথা মানে গম পাই আছা ঠিক আছে বহুত বেছি মানে ফিল লাকি ফৰ ডেট বিকজ তোমালোকে ইমান আৰ্লি এক্সেছৰ বস্তুবিলাকো গম পাই আছা সো এইটো আছিল ফৰ এটা ভিডিঅ' আই হোপ যে তোমালোকে বহুত বেছি ভেলু পালা চাগে আৰু কি কৰিবলৈ পালা চাগে মই নেক্সট টুলটোৰ কথা নকওঁ ঠিক আছে নেক্সট টুলটো তোমালোকৰ কাৰণেও এটা ছাৰপ্ৰাইজ হ'বলৈ গৈ আছে চ' নেক্সট টুলটোৰ কথা মই পটককৈ মানে ভিডিঅ' আনিম তাৰ মাজতো বহুত ভিডিঅ' আহিবলৈ মই প্লেনিং চলাই আছোঁ ঠিক আছে সদায়তো নাও এটা কৰ্চলৈকে চলি থাকিলে নহ'ব অলৰেডি মই 7টা মানে লঞ্চ কৰি দিছোঁ যদি তোমালোক নতুন আহিছা তেতিয়াহ'লে যোৱা ভালকৈ ইউটিউব চেনেলটো মানে এটা চেপ্টাৰ চোৱাগৈ বহুত বেছি নলেজেবল কোৰ্চ এটা হয় এইটো এটা ফ্ৰী কোৰ্চ তোমালোকে পাই আছা এইটো পেড মানে কৰিলে মানে কিমান পইচা দিব ঠিক নাই মানুহে চ' ফ্ৰীতে তোমালোকে পাই আছা মানে হাজাৰ টকা বস্তু তোমালোকে ফ্ৰীতে পাই আছা ঠিক আছে চ' এইটো ভেলিউ কৰা আৰু বস্তুবিলাক ভালকৈ শিকা আৰু ইমপ্লিমেণ্ট কৰা চ' নেক্সট বহুত মানে বেনিফিচিয়েল কণ্টেণ্ট আহিবলৈ বাকী আছে এতিয়াও চ' তেতিয়ালৈ যদি তোমালোক চেনেলটো নতুন আহিছা ডু ছাবস্ক্ৰাইব দ্য চেনেল ডু হিট দ্য বেল বাটন যাতে মানে নতুন ভিডিঅ'ছৰ নটিফিকেশ্যন তোমাৰ ওচৰত প্ৰথমতে যাগৈ শ্বেয়াৰ কৰি গোটেই কোৰ্চটো যাক তুমি বিচাৰা নিজৰ লগতে গ্ৰ' কৰা চব একেলগে বাঢ়িম তেতিয়াহে মানে মজাটো বেলেগ হ'ব ৰাইট চ' চব একেলগে গ্ৰ' কৰিলে চ' I'll see you in the next video. Till the time, let's grow awesomely.